Hello, good morning everyone. Day 4. Day 4, aji 14th March. Almost like 5 a.m. here. So finally we have completed our trip. Amar bahut bhal lagile kintu dui ta jaga ami miss korilu, then we'll cover next time. So ami packing hoy gol tate last ready hoy ase. Tumi ready hola? Almost. Thik ase. Then dhuniya pata lab kol dise sok. Ba. Faces. So finally aji amar ya bahut bahut beshi fog hoy ase. Bahut beshi kone pori ase. মানে আপুনি একো দেখা নাই আমাৰ ফাৰ্ষ্ট অফ অল চ' আমি এতিয়া ওলাম আৰু অলপ পিছত আমাৰ টেক্সি আহি আছে আফটাৰ 10 to 15 or 6 a.m. আমি যাম এতিয়া বাগডগ্ৰা এয়াৰপৰ্ট এণ্ড আফটাৰ দেট এৰাউণ্ড 4.5 ঘণ্টা লাগিব 4 ঘণ্টাৰ পাছত আমি তাতে অলপ ৰেজিষ্ট্ৰেশ্যন চেক ইন কৰিম দেন বেক টু আৱাৰ চিটি আৰু তাৰপৰা আমি গুৱাহাটী পামগৈ গুৱাহাটী পাই পেলাই আপুনি দেখাম এয়াৰপৰ্ট পাই অ'কে বাই বাই আমি এয়ারপোর্ট গৈ আছো টেক্সি অলমোস্ট 6:30 হ'ব আৰু চেভেন লাইক 4 আৱাৰ্ছ লাগিব আমাৰ এতিয়া ট্ৰেফিকটো অলপ কম আছে কাৰণে আমি অলপ সোনকালে পাব পাৰোঁ টেক্সি আপুনি ভাল লয়েল হয় কথা পাতিও ভাল লাগিছে কৈছে এতিয়া মণিপাল ইউনিভাৰ্চিটি আছে কিন্তু আমাৰ মণিপাল ইউনিভাৰ্চিটিত আছে কিন্তু আছিলে আমাৰ ৰাইট ঠিক আছে আপোনালোকক অ'কে এইটো পনিং কৰিছে